আজি অসমীয়াৰ বাপতি সাহন গৰু বিহু। অতি উলহ মালহেৰে ৰাজ্যত পালন কৰা হৈছে গৰু বিহু। নলবাৰীত ৰাতিপুৱাৰ পৰা দেখা গৈছে কৃষকৰ সীমাহীন ব্যস্ততা। লাও বেঙেনা খুৱাই মা হালধিৰে নোৱাই ধুৱাই গোধনৰ শ্ৰীবৃদ্ধি কামনা কৰে প্ৰতিজন কৃষিজীৱী চহা অসমীয়াই। নলবাৰী টিহুৰ বালি পামৈপাৰাতো দেখা গ'ল গৰু বিহুৰ ব্যস্ততা। ৰাতিপুৱাই মৰাপাগলা দিয়া নৈত সমূহীয়াকৈ গৰু বিহু পালন কৰে স্থানীয় ৰাইজে। একেলগে চহা কৃষকে জুৰিলে বিহু। বিহুৱে সকলোৰে জীৱনলৈ আনন্দ কঢ়িয়াই আনক তাৰে কামনা কৰিলে গাঁওবাসীয়ে। অতি কৈছে নে হৰ মগাৰে মহুৰা তাতে কৈছে নে হৰ মাকু তাতে কৈছে নে হৰ বহাগৰ বিহু অন্য পাতি কেনে কৈ থাকো বুলি আনন্দ কেনেকুৱা যিহেতু কৃষক বুলি বহুত আনন্দ আমাৰ এতিয়া আজি এই চত আৰু বহাগ মাহৰ আজি সংক্ৰান্তিৰ দিন আৰু পৰম্পৰাগতভাৱে আমি পালন কৰি আহোঁ। বহাগৰ বিহুটো আমাৰ অতিকৈ চেনেহৰ এটা ৰং ধেমালি ঘৰতে চলি আছে। উলহ মালহৰে গোটেই লাৰু পিঠা বনাব সকলে পৰিয়াল সকলবিলাকে ধুমধাম এই লাগি গৈছে। গতিকে আৰু আমাৰ আজি আজি মানে বহাগৰ দোমাহী আমি আজি ইয়াত মানে গৰু ধোৱা দোমাহী। আমি সকলো গাঁৱৰ মানুহ লগ লাগি গৰু গাইবিলাক লৈ আহি ইয়াত আমি নদীত গা পা ধুৱাওঁ আৰু লা মাহ হালধি লাও বেঙেনা আদি কৰি গোটেই গৰুকে আমি খুৱাই গৰুবিলাক গা ধুৱাই আমি ইয়াতে সকলো ল'ৰা ছোৱালী গোটেই গাঁওখনৰ সকলো ল'ৰা ছোৱালী লগ লাগি আমি ইয়াত নদীত গা পা ধুই আমি ঘৰলৈ উভতি যাওঁ। তাৰপিছত আকৌ গধূলি টাইমত আমি গৰু গাই ভৰি হাত ধুৱাই অৰ্থাৎ ভৰি ধুৱাই থোপা ধূপ ধূনা জ্বলাই আমি চাকি বন্তি জ্বলাই গোহালিত সোমোৱাৰ আগতেই আমি গৰু গাই পঘা নতুন পঘাৰে আমি বান্ধো সকলোৱে একেলগে কৰোঁ। এইটো আমাৰ পাগল দিয়া নহয় মৰা মৰা পাগল দিয়া নহয় এইটো একদম আপোনাৰ ভূটানৰ পৰা আহি ডাইৰেক্ট গতিকে এইটো মৰা পাগল দিয়াত আমি প্ৰতি বছৰে এনেকৈ আমি এই আমাৰ গাঁৱে নহয় এই আমাৰ এই অঞ্চলৰ অৰ্থাৎ আমাৰ এই অঞ্চলৰ মানুহে সকলোৱে গাই গৰু ইয়াত লৈ আহি ধুৱায়। বিহুৰ বিহুৰ প্ৰস্তুতি বৰ্তমান ভাল। এতিয়া আমাৰ বিহু ভালে চলি আছে আমাৰ ঘৰৰ ফালে ধুমধাম আৰু লগতে আমাৰ এই বিহুৰ লগে লগে এই বিহুৰ ভিতৰতে অৰ্থাৎ আঠ বিহুত আমাৰ ইয়াত এখন প্ৰতি বছৰে তাৰমানে বিৰাট ডাঙৰ উৎসৱ মানে পূজা মা মনসা পূজা হয় গতিকে তাতো আমি ব্যস্ততা গতিকে একদম ধুমধাম আমাৰ বিহু চলি আছে।